এইটো হৈছে আমাৰ PDB পেনেল। PDB মানে পাৱাৰ ডিস্ট্ৰিবিউশন বোৰ্ড। এইটো হ'ল ইনকামাৰ 2 নম্বৰ, ইনকামাৰ 1 নম্বৰ আজি শাটডাউন আছে। মানে ইটোৰ ফিডাৰবিলাক মানে খালী নাই, সেইকাৰণে আমি নতুনকৈ ফিডাৰ এটা এটেচ কৰিব লগা হৈছে। মানে আজি সেইকাৰণে 2 ঘণ্টাৰ কাৰণে শাটডাউন লৈছোঁ, মানে 2 ঘণ্টাই অনলি শাটডাউন পাইছোঁ। এমাৰ্জেঞ্চি কামটো কৰিব লাগে। এমাৰ্জেঞ্চি আমি মানে ফিডাৰ পেনেলটো এটেচ কৰি কিনে আমি বাকী পেনেলবিলাক আপোনালোকক দেখুৱাই যাম, আপোনালোকে চাই যাওক। আমাৰ ফিডাৰ পেনেল এটেচ কৰা হৈ গ'ল। আজি আমি এই দুটা ব্ৰেকাৰ নতুনকৈ লগাই দিলোঁ। এতিয়া বাকীবোৰ পেনেল আপোনালোকক দেখুৱাই যাম, চাই থাকক ভিডিঅ'টো শেষলৈকে। এতিয়া অকণমান PDB পেনেলটোৱে চাই লোৱা, মানে পাৱাৰ ডিস্ট্ৰিবিউশন পেনেলটো। আমাৰ ফিডাৰ পেনেলৰ কাম কমপ্লিট হৈ গ'ল। এতিয়া আমি ছাপ্লাই দি দিলোঁ। এইটো 440 ভল্টেজ LT পেনেল। এইটো হ'ল আমাৰ ইনকামাৰৰ বাছবাৰ। আমাৰ কি কয় 440 ভল্টেজ তেনে LT মানা যায়, আৰু STটো হ'ল আমাৰ 11ৰ পৰা মানে 1000ৰ ওপৰত গ'লে মানে আমাৰ STত পৰে, আৰু 1000ৰ তলত ডাউনত আহিলে আমাৰ LTত পৰে। মানে এতিয়া আমাৰ ইনকামাৰ 2 আৰু ইনকামাৰ 1 ছাপ্লাই আহি গ'ল। আমাৰ ST 11 kV, এইটো আছে আমাৰ 11 kV। ইয়াৰ পৰা ষ্টেপ ডাউন হৈ কেনে 440 LT হৈ যায়। আমাৰ এইটো হৈছে PCC পেনেল, মানে পাৱাৰ কণ্ট্ৰল চেণ্টাৰ। ইয়াতে আমাৰ 2 ধৰণৰ ইয়াৰ চাৰ্কিট ব্ৰেকাৰ লগোৱা আছে, মানে SCB EDO টাইপ আৰু MDO টাইপ। EDO আৰু MDO লৈ মই ডিটেইলিং ভিডিঅ' বনাম, আপোনালোকে লাগিলে কমেণ্ট ছেকশ্যনত জনাব। EDO মানে এইখিনি কথা জানিলেও যে মেকানিকেলি অপাৰেট হয়, আৰু MDO মানে মেকানিকেল, আৰু EDO মানে ইলেক্ট্ৰিকেলি হয়। এইটোৰ বিষয়ে মই MDO টাইপৰ SCBৰ অলপ নলেজ দি লওঁ। এইটো আমাৰ অপেন ডাউন কৰিলে ইয়াতে চাৰ্জ দেখায়। এইটো চাৰ্জ দেখালেহে আমি এইটো অন কৰিব পাৰিম। এইটো যদি ডিচাৰ্জ দেখায় আমি অন কৰিলেও অন নহয়। মানে এইটো অপেন ডাউন কৰিলে এতিয়া চাৰ্জ হ'লে চাৰ্জ হৈ যাব। আৰু যদি এইটো আমি কিবা কাৰণত ৰেকৰ্ড কৰিব লগা হয়, আমাৰ ইয়াতে এটা হেণ্ডেল দিয়া আছে। হেণ্ডেলটো ওলাই কেনে আমাৰ ষ্টপ পুছ বটন আছে, ষ্টপ পুছ বটনটো প্ৰেছ কৰি তলত এটা কি আছে, কি নিচিনা, সেইটো মানে লেফ্ট ছাইডে কি কয় প্ৰেছ কৰিলে, এইটো চাই লোৱা বুজি পাব। লেফ্ট ছাইডে প্ৰেছ কৰি দিলে, আৰু ষ্টপ পুছ বটনটো নাদাবালে এইটো কামত নিদিয়ে। তাৰপিছত হেণ্ডেলটো ভৰাই এণ্টি ক্লক ৱাইজ ঘূৰাব লাগিব। এণ্টি ক্লক ৱাইজ ঘূৰালে মানে আমি এইটো ৰেকৰ্ড কৰিব পাৰিম। মানে কিবা কাৰণত অপাৰেশ্যনৰ কাম থাকিলে এইটো ৰেকৰ্ড কৰা যায়। মানে আমাৰ আপোনালোকক যদি ইয়াৰ চাৰ্কিট ব্ৰেকাৰৰ ডিটেইলিং ভিডিঅ' লাগে কমেণ্ট ছেকশ্যনত জনাব, মই নিশ্চয় চেষ্টা কৰিম যে আপোনালোকক বুজোৱাৰ কাৰণে। আমাৰ ভল্ট মিটাৰ, এম্পিয়াৰ মিটাৰ, এইবিলাক আমাৰ ফেজ ইণ্ডিকেটাৰ। এইটো হ'ল আমাৰ TNC চুইচ হয়, ট্ৰিপ এণ্ড ক্লজ কৰিব পাৰে এইটোৰ লগত। TNC চুইচ বুলি কয় এইটো, ট্ৰিপ, নিউট্ৰেল এণ্ড ক্লজ। এইটো হ'ল আমাৰ বাছ কাপলাৰ। বাছ কাপলাৰ মানে হৈছে কি, এইটো হ'ল আমাৰ আগতে ইনকামাৰটো কৈ লওঁ মই। এইটো ইনকামাৰ 2 নম্বৰ, এইটো ইনকামাৰ 1 নম্বৰ। বাছ কাপলাৰ মানে হৈছে কি, বাইচান্সত যদি আমাৰ এইটো ট্ৰান্সফৰ্মাৰ 1, এইটো ট্ৰান্সফৰ্মাৰ 2 লাইন আহি আছে, ছাপ'জ ধৰি লওঁ। এতিয়া আমাৰ ট্ৰান্সফৰ্মাৰ 1ৰ কিবা মেইনটেনেন্সত থাকিল, আণ্ডাৰ মেইনটেনেন্স থ'ব লাগিল, শ্বাটডাউনত থ'ব লগা হ'লে মানে আমাৰ মানে ইফালৰ লাইন যদি শ্বাটডাউনত থাকিল, তেতিয়া আমি বাছ কাপলাৰটো অন কৰিব লাগিব। বাছ কাপলাৰ অন কৰিলে ইফালৰ ছাপ্লাইটো আহি কেনে ইটোত পাই যাব। মানে সেইটোৰ কাৰণে আমি এইটো বাছ কাপলাৰটো ইউজ কৰোঁ। এইটোৰ বিষয়ে মই ভালদৰে ডিটেইলিং ভিডিঅ' বনাম, আপোনালোকক লাগে যদি কমেণ্ট ছেকশ্যনত জনাব। এইটো আমাৰ TNC চুইচ আছে। এইটো আছে আমাৰ কি কয় 3200 এম্পিয়াৰৰে, এইটো আমাৰ আউটগোয়িং 2 নম্বৰ। এইটো আছে আমাৰ APFCৰ কাৰণে, এইটো APFCৰ কাৰণে দিছোঁ আমি এইটো। এইটো হৈছে আমাৰ APFC, মানে অট'মেটিক পাৱাৰ ফেক্টৰ কণ্ট্ৰলাৰ। APFC পেনেলৰ ভিতৰত কি কি বস্তু আছে মই অকণমান থুলমূলকৈ দেখুৱাওঁ আপোনালোকক। মানে বহুত দীঘলীয়া হৈ যাব যদি মই ইয়াৰ ৱাৰিঙৰ বা কানেকশ্যনৰ ভিডিঅ' মানে আপোনালোকক এক্সপ্লেইন কৰোঁ। এইটো মই বেলেগ ভিডিঅ'ত এক্সপ্লেইন কৰিম ধুনীয়াকৈ। এতিয়া কি কি বস্তু লাগি আছে সেইটো মই অলপ থুলমূলকৈ দেখাওঁ, ইমান দীঘলীয়া নকৰোঁ ভিডিঅ'টো। এইটো MCB আছে আমাৰ, এইটো আছে কণ্ট্ৰাক্টাৰ NONCৰ কাৰণে এডম ব্লক লগোৱা আছে। এইটো ইয়াৰ চাৰ্কিট ব্ৰেকাৰ 1600 এম্পিয়াৰ। এইটো আছে আমাৰ কণ্ট্ৰলাৰ, পাৱাৰ ফেক্টৰটো কণ্ট্ৰল কৰে।
এই আছে আমাৰ ভল্টমিটাৰ এম্পিয়াৰ দুয়োটা কামত দিয়ে এইটো আমাৰ কন্ট্ৰোলাৰ হয় এইটো আছে আমাৰ সিলেক্টৰ সুইচ এইটো আমাৰ অন ইন্ডিকেশন এইটো RYB মানে ইন্ডিকেটৰ হয়তো হেছৰ তাৰপিছত মই অকমান থুলমূলীয়াকৈ কওঁ অকমান এইটো আমাৰ MCCB আছে MCCBৰ পৰা সাপ্লাইটো যায় কাৰণে আমাৰ এইটো হেভি ডিউটি কন্ডাক্টৰত লাগিব হেভি ডিউটি কন্ডাক্টৰৰ পৰা আহি কেনে আমাৰ ৰিয়েক্টৰত আহিব ৰিয়েক্টৰত আহি কেনে কেপাচিটাৰত যাব আমাৰ বেক সাইডে কেপাচিটাৰ আছে দেখুৱাই আছো মই আপোনালোকক এইটো হল আমাৰ কেপাচিটাৰটো আমাৰ ইয়াতে হেভি ডিউটি কেপাচিটাৰে লগাব লাগে বেলেগ কেপাচিটাৰ কামত নেদিয়ে ইয়াতে এটা সৰু ফেনো লগোৱা আছে মানে কেপাচিটাৰটো অন হলে বহুত গৰম হৈ যায় এই কাৰণে এইটো ফেনটো লগোৱা হৈছে ইমান টাইমৰ পৰা মই APFC অটোমেটিক পাৱাৰ ফেক্টৰ বুলি কৈ আছো আমাৰ পাৱাৰ ফেক্টৰ মানেনো কি বস্তু আপোনালোকে চাগে বুজি পোৱা নাই চাগে কিছুমানে মই অকমান থুলমূলীয়াকৈ কৈ দিওঁ পাৱাৰ ফেক্টৰ জানাৰ আগত আমাৰ লোডটো জানি ল'ব লাগিব আৰু আমাৰ ইণ্ডিয়াত 50 হাৰ্টছত চলে আৰু তাৰপিছত লোডটো আমাৰ তিনি ধৰণৰ লোড আছে এটা থাকে ৰেজিস্টিভ লোড এটা থাকে ইন্ডাকটিভ লোড এটা থাকে কেপাসিটিভ লোড আমাৰ ৰেজিস্টিভ লোড চলিলে আমাৰ পাৱাৰ ফেক্টৰটো বেয়া নহয় এনে পাৱাৰ ফেক্টৰ আমাৰ মোটামুটি 0.99 থাকিব লাগে মানে 0.95 যদি ডাউনত যায় সেইটো আমাৰ পাৱাৰ ফেক্টৰ বহুত বেয়া হৈ যায় এইটো বেয়া হলে মানে আমাৰ মানে লাইন বিলটো বেছি আহে আমাৰ আৰু পেনাল্টি লাগে পেনাল্টি লাগাৰ কাৰণে এইটো মানে পাৱাৰ ফেক্টৰটো লগোৱা যায় এটা মই লোডটো কৈ আছো ৰেজিস্টিভ লোড আমাৰ লাইট থাকে তাৰপিছত হিটাৰ থাকে তাৰপিছত কাপোৰ ইস্ত্ৰি কৰা হেবিলাক আমাৰ ৰেজিস্টিভ লোডত পৰে আৰু ইন্ডাকটিভ লোড হৈছে আমাৰ ৰেজিস্টিভ লোড চলিটো পাৱাৰ ফেক্টৰ বেয়া নহয় কিন্তু ইন্ডাকটিভ লোড যেতিয়া নেকি আমাৰ চলে তেতিয়া আমাৰ পাৱাৰ ফেক্টৰটো লেগিঙত গুচি যায় যেনে ধৰণৰ আমাৰ মটৰ হওক ফ্ৰিজ হওক AC হওক ফেন হওক হিবিলাকৰ কাৰণে আমাৰ মানে লেগিঙত গুচি যায় তেতিয়া আমাৰ মানে লেগিঙত যোৱাৰ লগে লগে আমাৰ কাৰেন্টটো আমাৰ ৱেভ ফৰ্মত যায় না এটা ভোল্টেজ আৰু কাৰেন্ট মানে এডাল তাৰতে যায় যেতিয়া নেকি আমাৰ ভোল্টেজ আৰু কাৰেন্টৰ ডিসটেন্সটো বাঢ়ি যায় তেতিয়া আমাৰ কাৰেন্টটো মানে লেগিঙত গুচি যায় লেগিঙত গুচি যোৱাৰ লগে লগে আমাৰ মানে ইউনিট বাঢ়ি যায় মানে ইউনিট বাঢ়াৰ লগে লগে আমাৰ লাইন বিলটো অলৰেডি বেছি আহিবই এইবিলাক আমাৰ ঘৰবিলাকৰ প্ৰয়োজন নাহে বাৰু পাৱাৰ ফেক্টৰ আমাৰ ফেক্টৰীবিলাকত লগোৱা হয় আমাৰ যিবিলাক ডাঙৰ ফ্লেট থাকে বহুত নেকি লোড থাকে সেইবিলাকত আমাৰ লগোৱা যায় আমাৰ ঘৰবিলাকতো অলৰেডি কেপাচিটাৰ থাকে ফেনবিলাকত সেইটোৰ কাৰণে আমি নলগাও এইবিলাক আমাৰ যেনে ধৰণৰ ইটো বিল্ডিঙে চাই লোৱা ইটো বিল্ডিঙতে কিমান AC থাকিব কি থাকিব নানা ধৰণৰ পাম্প থাকিব এইটোৰ কাৰণে মানে এইবিলাকৰ প্ৰয়োজন মানে ৰিকোয়াৰমেন্ট আহে মানে এইবিলাকত লগাব লাগে এইটো স্বাভাৱিক এইটো হল আমাৰ MCC Panel মানে মটৰ কন্ট্ৰোল সেন্টাৰ এইটো আমাৰ 75 HP এটা ষ্টাৰ ডেল্টা আৰু ডল ষ্টাৰ্টাৰো আছে তলত লগতে 10 HP তো অলপমান খুলি কেনে দেখুৱাই লওঁ মই আপোনালোকক ভিতৰত কি আছে এইবিলাকৰ ওয়াৰিং মই বেলেগ দিনা দেখুৱাম ভালকে মানে কেনেকৈ ওয়াৰিং কৰে আপোনালোকক ভালকে এক্সপ্লেনেশ্যন কৰিম আজি আৰু বেছি দীঘলীয়া নকৰোঁ ভিডিওটো ভালকে চাই লওক এইগলা বাছবাৰ এইটো আছে HRC ফিউজ এইটো 160 এম্পিয়াৰৰ আছে তাৰপিছত আমাৰ SFU লগোৱা আছে SFU মানে সুইচ ফিউজ ইউনিট হয় মানে জিবাটো অলপ ঘোৰাত টান হয় মানে এইটো SFU এইটো হল আমাৰ ষ্টাৰ ডেল্টা কন্ট্ৰোল ষ্টাৰ ডেল্টা এইটো 75 HP ৰ কাৰণে বনোৱা হৈছে এইটো এইবিলাকৰ ওয়াৰিং মই আপোনালোকক বেলেগ ভিডিঅ'ত দেখুৱাম আজি আৰু ইমান দীঘলীয়া নকৰোঁ এইগলা টাইমাৰ লগোৱা আছে MCCB লগোৱা আছে কন্ট্ৰাক্টৰ লগোৱা আছে NONC আছে এইটো হল আমাৰ ডল ষ্টাৰ্টাৰ এইবিলাক মই বেলেগ ভিডিঅ'ত বনাই দেখুৱাম আপোনালোকক এইবিলাক কেনেকুৱা কাম কৰে আমাৰ এইগলা মটৰে চলিব এইটো আছে আমাৰ 10 HP এইটো আছে আমাৰ 75 HP টো আৰু আগৰটো পাম্প আছে এইটো ডিজেল পাম্প
এইটো আমাৰ ষ্টাৰ ডেল্টাত চলিব এইটো হ'ল আমাৰ ষ্টাৰ ডেল্টা ষ্টাৰ্টাৰ এইটো মই ৱাৰিং কৰি একবাৰ চালু কৰি দেখুৱাই আছোঁ আপোনালোকক কানেকশ্যনটো বাৰু মই নেক্সট ভিডিঅ'ত দেখুৱাম আজি নেদেখুৱাম আৰু বহুত দীঘলীয়া হৈ যাব আমাৰ ষ্টাৰ্টিঙৰ মানে ৰানিংটো কণ্ডাক্টৰটো অন হ'লে মানে কিমান এম্পিয়াৰ লয় এইটো চাই ল'ব আৰু ষ্টাৰ্টিঙত কিমান লয় এইটো চাই ল'ব মই এতিয়া অন কৰি দেখুৱাই আছোঁ আমাৰ ষ্টাৰ্টিঙত 30 লৈ লয় তাৰপিছত 20 এইটো আমাৰ মটৰ আছে 15 HP প্ৰথমতে এইটো ষ্টাৰ্টিং থেংক ইউ ইমানখিনি চোৱাৰ বাবে নেক্সট ভিডিঅ' অতি সোনকালে লৈ আহিম আপোনালোকৰ বাবে নতুন টপিক এটা লৈ আপোনালোকে যোৱাৰ আগতে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু ঘণ্টি বেল আইকন দাবাই লগতে শ্বেয়াৰ কৰি দিবা ধন্যবাদ